আজৰি সময়ত পুনৰবাৰ আহিলোঁ চনকালৈ। চনকাৰ এতিয়া গোটেই পৰিৱেশ খুব মনোমোহা হৈ আছে, যদিও বাৰিষাৰ পানী বাঢ়ি আছে, বানপানী। গতিকে এই বানপানী শুকাই যোৱাৰ পিছত ডিচেম্বৰ জানুৱাৰীত খুব এটা ধুনীয়া পৰিৱেশ গঢ় লৈ উঠিব। খুব ধুনীয়া পৰিৱেশ চনকাৰ বৰ্তমান বানপানীৰ সময়। গতিকে এই বানপানীৰ সময়তো তথাপিতো আহিলোঁ, অত্যাধিক গৰমৰ বাবে অলপ বন্ধুৰ লগত, মানুহৰ লগত আহিলোঁ চনকাৰ পৰিৱেশ চাবলৈ আৰু আপোনালোক দেখুৱাবলৈ। আৰু আমি এতিয়া আছোঁ এইটো ৰাস্তা, এই ৰাস্তাইদি চনকালৈ আহিব পাৰি, মেইন পিকনিক স্থলীলৈ আহিব পাৰি। আৰু ডিচেম্বৰ মাহ অতি সমাগত হৈ আহিছে, এতিয়া এই বানপানীবোৰ যোৱাৰ পিছতেই খুব ধুনীয়া পৰিৱেশ গঢ় লৈ উঠিব। এই হৈছে চনকা পৰিৱেশ, মই আপোনালোক দেখাই আছোঁ। ও ছাৰ, এই হেৰি এইজোপা গছজোপা কি কয় আপোনালোকৰ ভাষাত? কি কয়? আমি ডম্বৰু গছ বুলি কওঁ, আৰু এইটো মাছে কিন্তু খুব খায়। এই গছবোৰ দুৰ্লভ হৈ গৈছে, মানুহে কাটি ধ্বংস কৰিছে পৰিৱেশ। তাৰ মাজত, প্ৰকৃতিৰ মাজত আছোঁ, আৰু এয়া বানপানী, ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী, মহাবাহু ব্ৰহ্মপুত্ৰ নিচেই ওচৰতেই। এয়া হৈছে চনকা পৰিৱেশ, মই দেখাই আছোঁ। বৰ্তমান এতিয়া বানপানী, এতিয়া কোনো পিকনিকৰ আগমন নাই। ৰাস্তাটো দেখুৱাম, আৰু ইয়াৰ শিলবোৰ, প্ৰাকৃতিক পৰিৱেশ, ভিন্ন ভিন্ন গছ গছনি, খুব ধুনীয়া পৰিৱেশ। অ ছাৰ আহক, ভিডিঅ'টো বনাই লওঁ নে কি? ভাল লাগিব। এই মানস ছাৰে এতিয়া খুব ধুনীয়াকৈ এই প্ৰকৃতিৰ গছৰ খুব জিৰণি লৈছে, সুন্দৰ মলয়া বতাহ এজাক। চনকালৈ মই কেইবাবাৰো আহিছোঁ, আগতেই ভিডিঅ' দিছোঁ, আৰু যেতিয়া মই বন্ধুক লগ পাওঁ তেতিয়াই মই চনকালৈ আহোঁ। গতিকে আপোনালোকৰ চনকাৰ গোটেই পৰিৱেশটো দেখাই আছোঁ, যদিও বাৰিষাৰ বতৰ, তথাপিতো মই ইয়াৰ ৰাস্তা, ইয়াৰ প্ৰাকৃতিক যি সৌন্দৰ্য, খুব ধুনীয়া গছ গছনি, শিলেৰে ভৰপূৰ চনকা এখন সৌন্দৰ্যময় ঠাই হৈ পৰিছে। আৰু ইয়াৰ আলিবোৰ, ইয়াৰ চেফগাৰ্ডবোৰ খুব ধুনীয়াকৈ এই পাহাৰৰ মাজে মাজে গৈছে, চনকা পিকনিক সেই বনভোজস্থলীলৈ। গতিকে তাৰে পৰিৱেশটো আপোনালোকৰ আগত মই দেখুৱাইছোঁ। চনকা যি পৰিৱেশ, এই যি প্ৰাকৃতিক পৰিৱেশ, বহুতে কয় যে চনকাত আহিলে গোৱাত অহাৰ দৰে লাগে। গতিকে গোৱালৈ যদি আপোনালোকে কেতিয়াও যোৱা নাই, তেতিয়াহ'লে আহক, চনকালৈ আহিব পাৰে। বিশেষকৈ ডিচেম্বৰ জানুৱাৰী মাহত আপোনালোকে দেখিব পৰিৱেশটো ইমানেই ধুনীয়া, মনোমোহা হৈ পৰে। ইয়াৰ পৰ্যটকসকলক যথেষ্ট মন আকৰ্ষিত কৰে এই চনকাৰ যি প্ৰাকৃতিক পৰিৱেশত যি শোভা, এই শোভাই যেন ঠন ধৰি উঠে ডিচেম্বৰ আৰু জানুৱাৰী মাহত। আৰু এই চনকাৰ যি পৰিৱেশ, এই প্ৰকৃতি পৰিৱেশে যেন পৰ্যটকসকলক হাত বাউলি দি মাতে ডিচেম্বৰ জানুৱাৰী মাহত, সেই সৌন্দৰ্যময় সেই দিনকেইটিত। গতিকে আপোনালোকে আহিব পাৰে চনকালৈ, চনকালৈ বনভোজ খাবলৈ বা চনকাৰ পৰিৱেশ উপভোগ কৰিবলৈ। আৰু আগত আমি যোৱা নাই, বৰ্তমান আগলৈকে যোৱা নাই, আগত ধুনীয়া কি আছে মানে ৰিজৰ্ট আছে, আপোনালোকে ৰিজৰ্ট দেখিবলৈ পাব, থকা খোৱা ব্যৱস্থা সকলো আছে। গতিকে চনকাৰ যি পৰিৱেশ, সঁচাকৈ গোৱাত অহা যেন লাগে। যদিও মই গোৱাত যোৱা নাই, তথাপিতো যেন সেই চনকাখন বহুতে কয় যে চনকালৈ আহিলে গোৱাত অহা যেন লাগে, গতিকে সেইবাবে ময়ো গৈছোঁ। গতিকে আপোনালোকে যদি চনকালৈ অহা নাই, গতিকে যিহেতু মায়ং এখন যাদুময়ী ৰাজ্য, ব্লেক মেজিক বুলি ক'লে মায়ং বিখ্যাত, গতিকে মায়ঙত এনেকুৱা বহুতো সৌন্দৰ্যময় অৰ্থাৎ বা ঐতিহ্যমণ্ডিত ঠাই কিছুমান মায়ঙলৈ আহিলে আপোনালোকে ইয়াত দেখিবলৈ পাব। চ' বহুত বহুত ধন্যবাদ আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে। মই ইয়াৰে অলপ কিছু দৃশ্যাংশ দেখাইছোঁ, পুনৰ এই ব্ৰহ্মপুত্ৰ নদীৰ যি পাৰত এটা সুন্দৰ পৰিৱেশ, পাহাৰৰ মাজে মাজে এই ৰাস্তাটো গৈছে, গতিকে খুব ধুনীয়া পৰিৱেশ, আহিলে মনটো সঁচাকৈ ভাল লাগি যায়। গতিকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো চাই থকাৰ বাবে। ভাল কৈছে, থাকিম দিব খুজিছে।